ইমান কত পয়সা বিজনেস করিব দেহ ব্যবসায় করা সাগে বডি শেমিং বুলি নকওঁ তেওঁলোকে মানে বহুত বডি শেমিঙতকৈ ওপৰ লেভেলত যায় বহুত বেয়া কথা কৈছে মই মানে আপোনালোকক মুখেদিও ক'ব নোৱাৰোঁ সেইকেইটা কমেণ্ট ইমান বেয়া জুলিৰ জীয়ৰী তুমি গোটেই অসমত বানপানী আৰু তাই বেটি চুইমিং পুলত গা ধুৱে দেখিব মন নাযায় বুকখন ইমান ডাঙৰ কিয় বহুতে হাত লগাইছে চাগে অ'কে সো হাই এভরিওয়ান ওয়েলকাম অর ওয়েলকাম ব্যাক টু মাই চ্যানেল যদি আজি আপনি প্রথমবার কারণে মোৰ ভিডিও চাইছে দেন ওয়েলকাম টু মাই চ্যানেল আর যদি আপনার মোৰ রেগুলার ভিউয়ার হয় আগতে মোৰ ভিডিও চাইছে দেন ওয়েলকাম ব্যাক টু মাই চ্যানেল সো আজি সানডে হয় গতিকে সকলকে হ্যাপি সানডে আর গরমটো ইমান বেশি পড়িছে আর আজির ভিডিওটা বনালো একচুয়ালি কিবা দুটামান কথা কবর কারণে একদিন ব্যস্ত আসিল কারণে মই ভিডিও বনাব পৰা নাই আর কালি স্যাটারডে আসলে উইকেন্ডটো মানে পুরা মজা এনজয় করলো ফ্রেন্ডসর ফুরব মেলিব গলো পার্টি করলো আর আহি আজি জাস্ট উঠিছো মই অলপ আগত এতিয়াতো 129 মানে মই 12টামানত উঠিলো উঠি ফ্রেশ চেশ হতে টাইম লাগে আর আজি মই দুটামান কথা কবর কারণে একচুয়ালি ভিডিওটো শ্যুট করলো আপনাদের টাইটেল থাম্বনেইল সাইটো গম পাইছে মানে নবনাওঁ বুলি ভাবিছিলোঁ কাৰণ মই এইবিলাক বস্তু গুৰুত্ব নিদিওঁ গুৰুত্ব দিবলৈও টাইম নাই অনলি মই ইউটিউব কমেণ্টছখিনি পঢ়োঁ বিকজ মোৰ যিখিনি ইউটিউবৰ ছাবস্ক্ৰাইবাৰ ন তেওঁলোক জেনুইন হয় তেওঁলোকক মই তেওঁলোকে মোক বহুত বছৰৰ আগৰ পৰা মোৰ লগত কানেক্ট হৈ আছে গতিকে মই তেওঁলোকৰ কমেণ্টছখিনিহে পঢ়োঁ বাকী যিবিলাক ফেচবুক হওক বা ইনষ্টাগ্ৰাম হওক ইনষ্টাগ্ৰামৰো কিছুমান বাৰু ডেইলি ভিউৱাৰ হয় বাট কিছুমান ৰেণ্ডম মানুহে কমেণ্ট কৰে গতিকে মই সেইবিলাক কমেণ্ট নাচাওঁ কিন্তু আৰু আপোনালোকে জানে মই ইমান ফেচবুক পেজত ভিডিও নিদিওঁ বাট এজ এন ইনফ্লুয়েঞ্চাৰ আমি গোটেইকেইটা ছ'চিয়েল মিডিয়া প্লেটফৰ্ম হেণ্ডেল কৰিব লগা হয় গতিকে মই ফেচবুকত যেতিয়া ভিডিঅ' দিছিলোঁ আৰু তেওঁলোকেও এটা নিজেই ভিডিঅ' কৰিছে মোৰ ভিডিঅ'ত কমেণ্টে নাই বাৰু কিছুমানে মোৰ কিছুমান ক্লিপছ কাটি কাটি ভিডিঅ' বনালে ভিডিঅ' বনাই ইমান বেয়াকৈ মানে আপলোড কৰিছে ফেচবুকত মই লিংকটো অভিয়াছলি নিদিওঁ বিকজ মই নিবিচাৰোঁ সেইটো ভিডিঅ'ত ভিউজ আহক বা আপোনালোকে ৰিয়েক্ট কৰক আৰু সেইবিলাক ভিডিঅ'ত মই গুৰুত্ব নিদিওঁ কিন্তু তাৰে কমেণ্ট ছেকশ্যনত কিছুমান মানুহৰ মই এনেকুৱা কমেণ্টছ দেখিছোঁ মোৰ নিজৰে মানে মই ভাবিছোঁ মানে কেনেকুৱা ধৰণৰ মানসিকতাৰ মানুহ এইবিলাক বা কেনেকুৱা তেওঁলোকৰ ঘৰুৱা বেকগ্ৰাউণ্ড কেনেকুৱা হ'ব তেওঁলোকৰ এডুকেশ্যন আছে নে নাই মই সেইটোও নাজানো কিন্তু ইমান জঘন্য কমেণ্টছ দিছে মোৰ মানে বহুত খং নুঠে একচুৱেলি হাঁহি উঠে তেনেকুৱা মানুহৰ ওপৰত খং কিয় উঠিম নিজৰ এনাৰ্জিখিনি কিয় ৱেষ্ট কৰোঁ বাট মই আপোনালোকক দেখাব লৈছোঁ মানে লাইক কেনেকুৱা কেনেকুৱা মানুহ এক্সিষ্ট কৰে পৃথিৱীত মোৰ মানে হাঁহিও উঠে আৰু ডিছগাষ্টিং মানে ক'ব গ'লে ডিছগাষ্টিং ফিল আহে আৰু কিছুমান বস্তু ক্লেৰিফিকেশ্যন দিয়াও উচিত যিহেতু মই দিয়া নাছিলোঁ এতিয়া মই ভাবিছোঁ দিয়াও উচিত বিভিন্ন ৰিজনত অলপ দিন আগত মই ভিডিঅ' দিছিলোঁ য'ত মই চুইমিং পুলত নামিছিলোঁ ফ্ৰেণ্ডছৰ লগত ফূৰ্তি কৰিছিলোঁ আৰু যিহেতু এজ এ ডেইলি ভ্লগাৰ মই সকলোখিনি ভিডিঅ'ই আপলোড কৰোঁ সকলোখিনি ভ্লগছেই দেখাওঁ গতিকে মই তাতে দেখাইছিলোঁ তাতে এটা কমেণ্ট আহিছে আৰু ফাৰ্ষ্ট অফ অল মই কমেণ্টটো স্ক্ৰীণত লগাই দিম মই নামটো মোৰ দিব মন আছিল বাট মই নামটো কিবা এটা প্ৰাইভেচি ৰিজনত দিয়া নাই কাৰণ কিছুমান বস্তুৰ এগেইনষ্টত হয় তেওঁলোক অভদ্ৰ হ'ল বুলি মই অভদ্ৰ হ'ব নোৱাৰোঁ কাৰণ এইবিলাক লৈ আৰু ফোন কলছ আহিব কিবা কিবি আহিব এইবিলাক হৈছে কাৰণ আগতে মোৰ এক্সপিৰিয়েঞ্চ আছে বাট নেক্সট টাইমৰ পৰা মই নামসহ মেনশ্যন কৰি দিম যদি এনেকুৱা ফাল্টু ধৰণৰ কমেণ্ট আহে প্ৰথম কথা হৈছে যে মাজুলীৰ জীয়ৰী তুমি গোটেই অসমত বানপানী আৰু তাই বেটি চুইমিং পুলত গা ধুৱে দেখিব মন নাযায় বুকুখন ইমান বিগ কি যে মানে ক'ম মই প্ৰথম কথা অঁ মই মাজুলীৰ জীয়ৰী আছিলোঁ আৰু প্ৰথম কথা হ'ল মই পাৰ্চনেলি মোৰ লাইফত মই কি কৰি আছোঁ কি নাই কৰা সেইটোত লৈ ইমান মানে পাৰ্চনেল এটেক দিয়াৰ কোনো দৰকাৰ নাই এইটো এটা এণ্টাৰটেইনমেণ্ট পাৰ্পজত মই আপোনালোকক ভিডিঅ' দিছিলোঁ বা যিহেতু ডেইলি ভ্লগাৰত এনেকুৱা জবৰদস্তিৰ নিয়ম নাই যে আপোনালোকে মোৰ ভিডিঅ' চাব লাগিব যিসকলে ভাল পায় তেওঁলোকে চালে মানে যথেষ্ট মই কাকো জবৰদস্তি নকৰোঁ যে আপোনালোকে মোৰ ভিডিঅ' চাওক নাচাওক আৰু ছেকেণ্ডলি যিটো বানপানীৰ কথা কৈছে এতিয়া চাওক বহুত ইনফ্লুয়েঞ্চাৰ এনেকুৱা আছে যে বানপানীৰ সাহাৰ্য দিয়ে তেওঁলোকক হেল্প কৰে আৰু ভিডিঅ' বনায় বিকজ তেওঁলোক এতিয়া এনেকুৱা এটা লেভেলত এষ্টাব্লিছ তেওঁলোকে সেইখিনি পাৰে অকলে গৈ আপোনালোকে জানেনে বানপানী সাহাৰ্য আপুনি যদি এজন মানুহক দিয়ে বা দুজন মানুহক দিয়ে সেইটো একো সাহাৰ্য দিয়া বুলি নহয় আপোনালোকে যদি দিয়ে অলপ বেছিকৈ দিব লাগিব এখন গাঁৱত দিব লাগিব কিছুমান ইউটিউবাৰে সেইখিনি কৰিছে বিকজ তেওঁলোকৰ সেইখিনি সামৰ্থ্য আছে এখন গাঁও বা দুখন গাঁৱক বস্তু যোগান ধৰাত মই এতিয়া সৰু ইনফ্লুয়েঞ্চাৰ তেওঁলোকৰ তুলনাত যথেষ্টখিনি সৰু গতিকে মোৰ এতিয়া সেইখিনি সামৰ্থ্য নাই যে মই এখন গাঁৱক বানপানীৰ পৰা উদ্ধাৰ কৰিবলৈ কিবা দিম বা দুখন গাঁৱক দিম বা যিখিনি মই নিজে পাৰোঁ মই কিছুমান এনেকৈ অৰ্গেনাইজেশ্যন আছে যিয়ে ফ্লাড ৰিলিফৰ কাৰণে এইখিনি ডনেট লৈ আছে বা তেওঁলোকে হেল্প কৰিছে তেওঁলোকক মই দিছোঁ 2,000-2,500 বা 3,000 এনেকুৱা কৰি দিছোঁ বাট মই তাৰ ওপৰত ভিডিঅ' বনোৱা নাই বিকজ সেইটো মই হেল্প কৰিছোঁ মই নিজৰ মনৰ পৰা হেল্প কৰিছোঁ মই নিবিচাৰোঁ যে সেইটো মই পাব্লিছ কৰি থাকিম বা মানুহৰ আগত দেখাই থাকিম সেইটো মানসিকতা মোৰ নাই আৰু মই ভবাও নাছিলোঁ একচুৱেলি যে সেইবিলাক বস্তু দেখাব লাগে যদি কোনোবাই দেখাব পাৰিছে সেইটো মই একো জাজ কৰা নাই দেখাইছোঁ বাট মই পাৰ্চনেলি সেইটো কৰা নাছিলোঁ আৰু এইবাৰ বুলি নহয় মই যোৱাবাৰো দিছোঁ
তার আগৰবাৰ দিছোঁ, যোৱাবাৰ কেইজনমান ইউটিউবাৰে নগাঁৱত সাহায্য দিছিল, তেওঁলোকক মই দি দিছোঁ। গতিকে যিমান পাৰোঁ নিজৰ ফালৰ পৰা মই হেল্প কৰিছোঁ, কিন্তু মই সেই বস্তুটো ভিডিঅ'ত দেখাই থকা নাই। গতিকে সেই আপোনালোকে নজনাকৈ কিবা এটা বস্তু কমেণ্ট নকৰিব, মোৰো বেয়া লাগিছে। বানপানীৰ সমস্যা, এইটো এটা জ্বলন্ত সমস্যা যিহেতু সকলোখিনিয়ে ভুগি আছে, গতিকে মোৰো বেয়া লাগিছে আৰু মই যিমান পাৰোঁ মোৰ সামৰ্থ্য অনুযায়ী মই সহায় কৰিছোঁ। কিন্তু মোৰ পাৰ্চনেল আজি আপোনালোকে যিসকলে কমেণ্ট কৰিছে বা যিসকলে ভিডিঅ' চাই আছে, আপোনালোকেও গম পাইছে যে গোটেই অসম বানপানীত ডুবি আছে, সেইবুলি আপোনালোকে জানো কিবা নিজৰ মাজত ফূৰ্তি কৰা নাই বা নিজৰ কামখিনি জানো কৰা নাই। সকলোৱে নিজৰ কামখিনি কৰি আছে, কিন্তু এনেকৈ বেলেগক টাৰ্গেট কৰি ইমান বেয়াকৈ কোৱাটো বহুত লাজৰ কথা একচুৱেলি। দেন ছেকেণ্ড কথাটো আহোঁ, বহুতে মোক কমেণ্ট কৰি আছে মোৰ ফিজিকেল এপিয়াৰেঞ্চক লৈ আৰু বডি শ্বেমিং। বডি শ্বেমিং বুলি নকওঁ, তেওঁলোকে মানে বহুত বডি শ্বেমিঙতকৈ ওপৰ লেভেলত যায়, বহুত বেয়া কথা কৈছে। মই মানে আপোনালোকক মুখেদিও ক'ব নোৱাৰোঁ সেইকেইটা কমেণ্ট, ইমান বেয়া মানুহ, মানে ইমান লেতেৰা লেভেলৰ, ইমান মানে তল পৰা মানসিকতাৰ মানুহ আছে, মানে মই আপোনালোকক ক'বলৈও লাজ লাগে তেওঁলোকে কি কি কমেণ্ট দিছে। প্ৰথম কথা হৈছে ইমান বেয়া দেখে বুকুখন ইমান ডাঙৰ, ঠিক আছে এইটো অ'কে ফাইন, যদি কাৰোবাৰ বেয়া লাগে যদি কৈছে তেওঁলোকৰ সেইটো পাৰ্চনেল মন্তব্য। এটা কথা কওঁ, এইটো কমেণ্ট চাওকচোন আপোনালোকে কি ৰিয়েকশ্যন দিয়ে, ক'ব তোমাৰ বুকখন ইমান ডাঙৰ কিয়, বহুতে হাত লগাইছে চাগে। মই মানে কি কওঁ কি নকওঁ, ইমান অভদ্ৰ নিচ মানসিকতাৰ মানুহ যে এক্সিষ্ট কৰে মই মানে ভবা নাছিলোঁ, তাকো ইমান অপেনলি কমেণ্টত দিব পাৰে। এইবিলাকে একচুৱেলি মোক একো তল নেপেলায়, বা আপোনালোকে যদি ভাবিছে যে এইবিলাক কমেণ্ট কৰিলে মই বেয়া ফিল কৰোঁ, মোৰ একো বেয়া ফিল নকৰোঁ। মোৰ ফেমিলি আছে, মোৰ হ'ব লগা হাজবেণ্ড আছে, ইন লজ ফেমিলি আছে, গোটেই ফেমিলিৰ মানুহে মোক বহুত বেছি মৰম, কাৰণ দে আৰ চিল, তেওঁলোকে এইবিলাক একোৱে নকয় মোক, তেওঁলোক আমি বহুত হেপিলি আছো। গতিকে আপোনালোকে নিজৰ এনাৰ্জি ৱেষ্ট কৰিছে ইমান থাৰ্ড ক্লাছ কমেণ্টটো দি আৰু নিজৰ পৰিচয় দি আছে এইবিলাক কথা কৈ, আৰু এই কমেণ্টটোৱে মই ৰিপ্লাই দিব লাগে বুলি নাভাবোঁ, কাৰণ আপোনালোকে গম পাইছে কি মানসিকতা তেওঁ দেখাইছে বা তেওঁ কেনেকুৱা এটা বেকগ্ৰাউণ্ডৰ পৰা অহা, তেওঁৰ ঘৰুৱা পৰিৱেশ কেনেকুৱা হ'ব, বা তেওঁৰ এডুকেশ্যন, চাগে এডুকেশ্যন কোৱালিফিকেশ্যন বোলাটো বস্তুৱেই নাই চাগে সেইবিলাক মানুহৰ, কাৰণ এনেকুৱা মানসিকতা যে ছোৱালী এজনীৰ ফিজিকেল এপিয়াৰেঞ্চক লৈ কমেণ্ট দিয়ে, সেইবিলাক লৈ মানে কম কি আৰু। সেইকাৰণে মই এইটো ৰিয়েক্টেই নকৰোঁ, কিন্তু আপোনালোকে কওকচোন কি ক'ব লাগে, আপোনালোকে নিজে ভাবি লওক সেইটো বস্তু। দিন আগত মই ভিডিঅ' দিছিলোঁ যে মই নতুন বিজনেছ ষ্টাৰ্ট কৰিছোঁ বুলি, বিকজ মই ভাবোঁ যিসকল মোৰ বয়সৰ ছোৱালী আছে বা যিসকল মোৰ দৰে ছোৱালী আছে তেওঁলোকে অলপ হ'লেও ইনস্পায়াৰ হ'ব, কাৰণ মই ইমান কম বয়সত কিবা এটা কৰিবলৈ আগবাঢ়িছোঁ, চেষ্টা কৰিছোঁ মোৰ সপোন পূৰণ কৰিবলৈ আগবাঢ়িছোঁ। গতিকে মই ভাবোঁ যে মোক দেখি তেওঁলোকে কিবা এটা সাহস পাব বা মই তেওঁলোকক অলপমান গাইড কৰিব পাৰিম, সেইটো উদ্দেশ্য লৈ মই বিভিন্ন ধৰণৰ কথা কওঁ। আৰু মইতো ফালতু ভিডিঅ' দিয়া নাই, আপোনালোকে মোৰ ভিডিঅ'বিলাক চাব পাৰে, প্ৰত্যেকটো ভিডিঅ'ত আপোনালোকে কিবা নহয় কিবা এটা শিকিবলৈ পায়, বা শিকা মেইন এইটোৱে নহয় যে মই এডুকেশ্যনেল কণ্টেণ্ট দিওঁ, সকলো বস্তুৰ পৰা মানুহে শিকিব পাৰে, সৰু সৰু বস্তুৰ পৰা। মই যোৱাৰ ভিডিঅ'ত মই কৈছোঁ যে অলপমান আত্মনিৰ্ভৰশীল হ'ব লাগে, সকলো ছোৱালীয়ে আত্মনিৰ্ভৰশীল হ'ব লাগে, নিজৰ ভৰিত থিয় দিব জানিব লাগে। গতিকে মই তেনেকুৱা ধৰণৰ কথা কওঁ, আৰু এই ভিডিঅ'বিলাক যে এতিয়াও ভিডিঅ'বিলাক মই যিটো বনাই আছোঁ বা এনেকৈ কথা পতা ভিডিঅ'খিনি একদম যিসকল মোৰ নিজৰ ছাবস্ক্ৰাইবাৰ, নিজৰ বহুত পুৰণা মানে পুৰণা ফেমিলি যিটো মোৰ বহুত বছৰ আগৰ পৰা মোৰ লগত জড়িত হৈছে, তেওঁলোকৰ কাৰণে বনাওঁ, কাৰণ মই বিচাৰোঁ তেওঁলোকক সমানে আগবাঢ়ি যাওক, অকলে আগবঢ়াতকৈ সকলোকে সমানে গাইড কৰোঁ, তেওঁলোকক আগবাঢ়ি যাওক, সেইকাৰণে মই বনাওঁ। কিন্তু তাক লৈ ইমান বিভিন্ন ধৰণৰ কথা, যেনেকৈ মই দুটামান কমেণ্টছ আপোনালোকক পঢ়ি দিছোঁ, তুমি সোণৰ কলহ পালা নেকি, অ' ক'ত পাইছা, গাড়ী কিনিছা, বিজনেছ কৰিছা, ফুৰিব গৈ থাকা, আকৌ গুৱাহাটীত নতুন বিজনেছ আৰম্ভ কৰিলা, আচৰিত। প্ৰথম কথা, আচৰিত হ'ব লগা একো কথা নাই, যদি কৰিছোঁ আপোনালোকে মোক অকণমান উৎসাহে দিব লাগে যে ছোৱালীজনে কম বয়সতে চেষ্টা কৰিছে, নিজৰ ভৰিত থিয় দিছে, কাৰণ সকলো মানে আজি বহুতে গভৰ্ণমেণ্ট চাকৰিৰ কাৰণে পঢ়ি আছে, বিকজ তেওঁলোকে বিচাৰে সেইটো কৰিবলৈ, কষ্ট কৰি আছে। মই আজি চাকৰিৰ ওপৰত মোৰ ইমান এটা ইণ্টাৰেষ্ট নাই, মই ফ্ৰেংকলি কৈছোঁ, মই বিচাৰোঁ অলপ বিজনেছ চিজনেছ কৰা লাইনটো, মোৰ সৰুৰে পৰা সেই বস্তুটো ফেচিনেটিং লাগিছিল, সেইকাৰণে মই কৰি আছোঁ বিজনেছ এণ্ড অল এইবিলাক চেষ্টা কৰি আছোঁ। গতিকে আপোনালোকে মোক উৎসাহে দিব লাগে, ইমান বেয়া বেয়া কমেণ্ট আৰু ফোনৰ কলো অভিয়াছলি পোৱা নাই। আপোনালোকে হয়তো বহুতে নাজানে যিসকলে কৈছে মিড এজ মানুহ হয় তেখেত, একচুৱেলি বহুতে নাজানে আমাৰ অসমত ইনফ্লুয়েঞ্চাৰ লাইনটো বহুত আণ্ডাৰ ৰেটেড হৈ আছে। ইনফ্লুয়েঞ্চাৰ, ইউটিউব এইবিলাক কৰিও, আজি মই বিজনেছ নকৰিলেও মই ইউটিউব ইনষ্টাগ্ৰাম কৰিও মোৰ বহুতখিনি সামৰ্থ্য মোৰ আছে চলি যাব পৰাকৈ খুব ধুনীয়াকৈ। মই যেতিয়া গাড়ী কিনিছিলোঁ মোৰ কোনো ধৰণৰ বিজনেছ নাছিল, মই নিজৰ ইউটিউব ইনষ্টাগ্ৰামৰ ইনকাম এদিয়ে এইখিনি কৰি আছিলোঁ। কিন্তু আপোনালোকে হয়তো নাজানে যে এইবিলাক কৰিলেও মানুহে খুব ধুনীয়া এটা এমাউণ্ট আৰ্ণ কৰিব পাৰে, কিন্তু যি টি ভিডিঅ' দি নহয় আপোনালোকৰ অডিয়েঞ্চেও সেইখিনি ভিডিঅ' চাব লাগিব, ৰিয়েক্ট কৰিব লাগিব, বা আপোনালোকে অকল ইনফ্লুয়েঞ্চাৰ হিচাপে ইউটিউবৰ পৰা পোৱা পইচা বা ইনষ্টাগ্ৰামৰ পৰা পোৱা পইচা বুলি নহয়, আমি কিছুমান প্ৰমোশ্যনছ কৰোঁ, যেনেকৈ অনলাইন প্ৰমোশ্যন হওক, অফলাইন প্ৰমোশ্যন হওক, তাত এটা আমি ভাল ৰকমৰ এমাউণ্ট পাওঁ, যিবিলাক আমি ছেভিংছ কৰি আমি আমাৰ সপোনবিলাক পূৰণ কৰিবলৈ চেষ্টা কৰিছোঁ। আৰু বিজনেছ হ'বলৈ হ'লে বহুতখিনি টকাৰ প্ৰয়োজন আপোনালোকে জানে, গতিকে মই কাৰো হাত পতা নাই, মই নিজৰ ইনকামৰ পইচা ছেভিংছ কৰিছোঁ আৰু আপোনালোকক মই ভালখিনি দেখাইছোঁ। মোৰ বেয়াও আছে বহুতখিনি, যেনেকৈ মই বিজনেছ লোন লৈছোঁ, সেই বিজনেছ লোনত মই ইণ্টাৰেষ্ট দিব লাগিব, লোনখিনি মাৰিব লাগিব বেংকত, গতিকে বহুতখিনি কথা থাকে, আপোনালোকেতো সেইখিনি বস্তু নাজানে, ওপৰৰ পৰা আহি যিকোনো মন্তব্য দি দিয়ে, এইটোতো বহুত সৰুৱে। আৰু কিছুমান মই আপোনালোকক কথা কম,
সেকেন্ড কমেন্ট টু বিজনেসৰ ওপৰত যে ইমান কত পাইছা বিজনেছ কৰিব দেহ ব্যৱসায় কৰা চাগে আপোনালোকে জানেনে যিসকলে কমেণ্টটো দিছে জানেনে এনেকৈ এইবিলাক কমেণ্ট এনেকৈ যে মানুহক দিছে এইখিনি এটা ক্ৰাইম হয় প্ৰথম কথা আপোনালোকক এগেইনষ্টত যদি মই এইটো পুলিচ কেছ কৰোঁ বা কিবা কৰোঁ আপোনালোকৰ বহুতখিনি প্ৰব্লেম ক্ৰিয়েট হ'ব পাৰে আই ডি কেইটা মোৰ লগত আছে গতিকে আপোনালোকে কমেণ্ট এটা কৰাৰ আগত অলপমান ভাবি চিন্তিহে যাতে কমেণ্টটো কৰে কাৰণ লাইক আপোনালোকৰ নিচিনা মানসিকতাৰ প্ৰথম কথা আমি তেনেকুৱা ছোৱালীও নহয় ছেকেণ্ডলি মোৰ ঘৰুৱা পৰিৱেশ তেনেকুৱা নহয় মোৰ হ'ব লগা ঘৰখনো এনেকুৱা নহয় গতিকে আমি এটা খুব ভাল এনভাইৰমেণ্টত থকা মানুহ যি লাইফটো গ্ৰ' হোৱাটো বিচাৰোঁ গ্ৰ' কৰি থাকিব বিচাৰোঁ এনেকুৱা ননচেন্স কথাত আমি মাথাই নামাৰোঁ আৰু এতিয়া মই ভালকৈ কৈ আছোঁ কিন্তু একচুৱেলি মোৰ এনেকুৱা মানুহক মই সঁচা কথা কৈছোঁ মই লগ পালে ন দুই তিনিশ মাৰিব মন যায় মানে সঁচা কথা কৈ আছোঁ আপোনালোকতো কাৰোবাৰ জীয়েক হয় কাৰোবাৰ মাক হয় কাৰোবাৰ ৱাইফ হয় গতিকে আপোনালোক ইমান ল' লেভেলৰ আৰু মেক্সিমামে এনেকৈ কমেণ্ট কৰা মেক্সিমাম মানুহ একো জীৱনত কাম বন নাই ঘৰত বহি জাষ্ট কমেণ্ট মাৰি থাকে এইবিলাকে তেওঁলোকে জীৱনত একোডাল কৰিব পৰা নাই কিন্তু বেলেগে যেতিয়া অকণমান আগবাঢ়ি যোৱা দেখে তেওঁলোকৰ হিংসা লাগে জ্বলন হয় এনেকুৱা ননচেন্স থাৰ্ড ক্লাছ কমেণ্ট কিছুমান মাৰি দিয়ে গতিকে মই এক্সপ'জ কৰি দিছোঁ প্ৰফাইল ফটো মই লাগিলে লগাই দিব পাৰোঁ বাট এইটো টু মাছ হ'ব ইমান মই ভাও দিব মন নাই সেইকাৰণে মই ইমানখিনি নকৰোঁ লাষ্টত এটা কমেণ্ট দিছে এই গিৰিয়েকে চাগে পইচা দি দি বিজনেছ কৰাইছে চাগে নহ'লে ক'ত পাব মই পইচা ক'ত পাইছোঁ সেইটোক লৈ আপোনালোকৰ ইমান প্ৰব্লেম কিয় হৈছে মই বুজি নাপাওঁ মই যথেষ্ট মই 2020ৰ পৰা ইউটিউব জগতৰ লগত জড়িত হৈ আছোঁ গতিকে মই ভালেখিনি আৰ্ণ কৰোঁ ভগৱানৰ কৃপাত আৰু মই ইনষ্টাগ্ৰামটোতো সমানে মই কাম কৰি আছোঁ গতিকে যিখিনি মই পইচা পাওঁ সেইখিনি মই ছেভিংছ কৰিছোঁ মই মোৰ নিজৰ সপোনবিলাক ফুলফিল কৰাইছোঁ তাৰ উপৰিও বহুতখিনি কাম থাকে হয়তো আপোনালোকক মই মোৰ 10% লাইফে দেখাওঁ বাকী আপোনালোকে 90%ৰ বিষয়ে নাজানে গতিকে মই তেনেকৈ পাইছোঁ আৰু মই আকৌ এবাৰ কওঁ মোৰ হ'ব লগা হাজবেণ্ডে ইয়াতে এক টকাও দিয়া নাই মই কাৰো পৰা না মোৰ হাজবেণ্ডৰ পৰা এক টকা লৈছোঁ না মই মোৰ পেৰেণ্টছৰ পৰা এক টকা লৈছোঁ মই নিজে কষ্ট কৰা পইচা দি মই বিজনেছ আৰম্ভ কৰিছোঁ লগতে মই বেংকৰ লগত অলপ যোগাযোগ কৰি এনেকৈ কিছুমান বস্তু লোন লৈছোঁ কাৰণ জানে আপোনালোকে গুৱাহাটীত বিজনেছ এটা ষ্টাৰ্ট কৰাটো কিমান বেছি এক্সপেঞ্চিভ হয় কিমান লাখ টকাৰ ছিকিউৰিটি মানি দিব লাগে 10-20 লাখৰ ছিকিউৰিটি মানি দিবই লাগে গতিকে 10-20 লাখ টকা এটা কেছ দিয়াটো মোৰ কাৰণে সম্ভৱ নহয় মই বেংকৰো হেল্প লৈছোঁ কিন্তু মই কোনো ধৰণৰ মোৰ হাজবেণ্ডে এক টকা দিও মোক হেল্প কৰা নাই আৰু মোৰ দেউতাই কৰা নাই কাৰণ মই বিচৰা নাই গতিকে এইখিনি কথা মই ক্লেৰিফিকেশ্যন দিলোঁ আপোনালোকক মানে মই জাষ্ট এইখিনি বস্তু মানে মই এইকাৰণে ডিছকাছ কৰিছোঁ আপোনালোকৰ লগতো যে চাওক কেনেকুৱা মানসিকতাৰ মানুহ এক্সিষ্ট কৰে মানে কোনোবা ছোৱালী এজনী আগবাঢ়ি গৈছে তেওঁক উৎসাহ দিয়া সলনি ইমান বেয়া বেয়া কমেণ্ট কৰি মাইণ্ডটো বেয়া কৰিবলৈ চেষ্টা কৰিছে যেতিয়া মই প্ৰথম ইউটিউব ষ্টাৰ্ট কৰিছিলোঁ যেতিয়া মই ইনফ্লুয়েঞ্চাৰ লাইনত আহিছিলোঁ মই বহুত বেছি মানে হাৰ্ড হৈছিলোঁ এইবিলাক কমেণ্ট দেখি ইমান বেয়া ফিল হয় মানুহে ইমান বেয়াকৈ ক'ব পাৰে বাট আজিকালি চাওক মই এতিয়া আপোনালোকৰ লগত অপেনলি ডিছকাছ কৰিছোঁ কাৰণ মই এইখিনি ষ্ট্ৰং হৈ গৈছোঁ কিন্তু এই মানুহ চামক এই চাম মানুহক এক্সপ'জ কৰাটো বহুত ইম্পৰ্টেণ্ট হয় সেইকাৰণে মই দেখাইছোঁ যে চাওক কেনেকুৱা লেভেলৰ মানুহ থাকে আৰু এই ভিডিঅ'টো মই এইকাৰণে বনালোঁ যে আপোনালোকে মোক গম নোপোৱাকৈ কিছুমান বস্তু ওপৰত কমেণ্ট কৰিছে যে বানাক্ৰান্ত মানুহক মই সহায় কৰা নাই বা এইটো কৰা নাই সেইটো কৰা নাই গতিকে কিছুমান বস্তু মই এতিয়া ৰিয়েলাইজ কৰিলোঁ যে ছ'চিয়েল মিডিয়াত দেখুৱাটো ইম্পৰ্টেণ্ট হয় মানে এনেকুৱা দুটা প্ৰকৃতিৰ মানুহ আছে যদি মই বানাক্ৰান্তসকলক সহায় কৰি ভিডিঅ' বনালোঁ হয় তেতিয়া আপোনালোকে ক'লে হয় অঁ ভিডিঅ'ৰ কাৰণে এইবিলাক কৰিছা এতিয়া মই ভিডিঅ' নবনোৱাকৈ সহায় কৰিলোঁ এতিয়া আপোনালোকে মোক এইখিনি কৰিছে যে অঁ এনজয় কৰি ফুৰিছা মানুহক সহায় কৰিব পৰা নাই গতিকে এইখিনিয়ে কথা মানে লাইক ডিছগাষ্টিং সঁচাকৈ ক'ব গ'লে আৰু যিহেতু ছানডে হয় অলপমান আপোনালোকৰ লগত কথা পাতিলোঁ আৰু ভিডিঅ'টো ইমানখিনিলৈ যদি চাই আছে তেন আপোনালোকক বহুত বহুত লাভ ইউ আপোনালোক মোৰ ৰিয়েল ছাবস্ক্ৰাইবাৰ্ছ হয় ৰিয়েল ফেমিলি হয় সেইকাৰণে ইমান দেৰিলৈকে ভিডিঅ'টো চাই আছে আৰু খুব ধুনীয়া ধুনীয়া ব্লগ চাই আছে অকণমান ব্যস্ত হৈ আছোঁ কাৰণে দিব পৰা নাই বাট দেটছ ইট ফৰ টুডেইজ ভিডিঅ' যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব আৰু বি পজিটিভ অলৱেজ গাইজ সদায় পজিটিভ হৈ থাকিব নিগেটিভিটি এট্ৰেক্ট নকৰিব ভালকৈ ভাল কামত সময়খিনি দিয়ক নিজে আগবাঢ়ি যাবলৈ চেষ্টা কৰক আৰু গ্ৰ' কৰক নিজৰ পাৰ্চনেলিটি গ্ৰ' কৰক নিজৰ ইনকাম চ'ৰ্চ গ্ৰ' কৰক নিজক খুব ধুনীয়াকৈ যাতে আপোনালোক আগবাঢ়ি যায় সেইখিনি মেক চিয়'ৰ কৰক আৰু লাইফটো যাতে প্ৰডাক্টিভিটি হয় সেইটো মেক চিয়'ৰ কৰিব এণ্ড বাই গাইজ লাভ ইউ